নমস্কার বন্ধুসকল, মই মোৰ ইউটিউব চেনেল হেঁপাহলৈ আপোনাক সকলোকে স্বাগতম জনাইছো। আজি সন্ধিয়া এটা চাট বনাব গৈ আছো, এটা স্পেচিয়েলি চাট হব আৰু মই কি ধৰণে প্ৰস্তুত কৰো আপোনাক দেখাই আছো। আৰু মই পলক, গতিকে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰো। প্ৰথমতে চাট বনাবৰ কাৰণে মই দুটা কুৰকুৰি পেকেট লৈছো, 20 টকীয়া, মোৰ দোকানত উপলব্ধ নাছিল কাৰণে মই 10 টকীয়া 10 টকীয়া দালি লৈছো। ইয়াতে মই মুড়ি পেকেট এটা লৈছো, ইয়াতে ঘৰতে এনেকে তেলত চিৰাখিনি ফ্ৰাই কৰি নৰসিংহ পাত ওপৰত দিয়া গৈছে। আর বাদাম আর পাপড় একটা চাট মানে দোকানের পর কিনি আনিছো, একটা লেজর পেকেট আছে, অলপমান মোৰ ইয়াতে মিঠাতেল আছে, টমেটো আছে, পিঁয়াজ আছে, এটা গোলনেমু আছে, আপনার সুন্দর গোলনেমু, আর মই এটা চাট মশলা ইয়াতে মই লৈছো। আর গতিকে প্রথমে বনাবর কারণে মই কুরকুরি দিছো, কুরকুরি যখন লভার আছে সকলে এই চাটটো খাই ভাল পাব, গতিকে পলম নকৰি কুরকুরিটো মই প্রথমে ইয়াতে গুড়াই বিচাৰিছো। এনেকৈ পিঁয়াজখিনি সৰু সৰুকৈ কাটি লৈছোঁ, যিমান পাৰোঁ সৰুকৈ কাটি পেলাই, চাটটোত যিমানে মিহি হ'ব সিমানে ভাল লাগিব খাবৰ কাৰণে। আৰু গতিকে সন্ধিয়া সময়খিনিত ময়ো নিজৰ ফেমিলিৰ লগত এনেকৈ সময়টো কটাব চেষ্টা কৰিছোঁ। আৰু আপোনালোকেও দেখা পাইছে এটা বিলাহী মই লৈছোঁ আৰু বিলাহীৰ গুটিখিনি খোৱা বেয়া, গতিকে বিলাহী গুটিখিনি মই উলিয়াই দিছোঁ। আৰু উলিয়াই পেলাই বিলাহীখিনিও মই সৰু সৰুকৈ কাটিব চেষ্টা কৰিছোঁ। মোৰ বিলাহী আৰু পিঁয়াজখিনি কটা হৈ গৈছে, এইখিনি দেখি ধুনীয়া একদম, পিঁয়াজখিনি একদম কাটি পেলাই মই একদম ধুনীয়াকৈ হাতেৰে হেৰি কৰি দিছো। চব এনেকৈ ভাঙি দিয়াৰ পিছত বিলাহীখিনি সৰুকৈ এটা বিলাহী কাটিছোঁ আৰু মই এতিয়া ইয়াতে এড কৰি দিম ধুনীয়াকৈ। আৰু মই দেখিছে এয়া একদম পুৰা ঘৰুৱাহী সৰিয়হৰ তেল হয়, ইয়াতে তেলটো দিলে একদম টেষ্টটো ইয়াৰ মজা লাগে, একদম ফ্লেভাৰটোৱে এক্সট্ৰা আহিব একদম পুৰা। আৰু মই ঘৰৰ গোলনেমু একদম পুৰা, বজাৰ নহয় ঘৰতে আমাৰ উপলব্ধ আছে, আৰু মই ইয়াতো গোলনেমুটো এটা লৈ দিলোঁ। এতিয়া মই ইয়াতে নিমখ, যিহেতু কুৰকুৰিত অলপমান আছে, চিৰা ভাজিত অলপমান দিছিলো, গতিকে মই ইয়াতে অলপমান চাট মছলা এড কৰিম, আৰু বেলেগ নিমখৰ প্ৰয়োজন দিব নালাগিব ইয়াতে, গতিকে মই চাট মছলা দি লওঁ। চাট মছলা দিয়া মোৰ হৈ গৈছে ইতিমধ্যে, আৰু আপোনালোকে কৈছিলো মোৰ চিপ্ছটো এতিয়া মই থৈ দিছো, কাৰণ ওপৰত মই ধুনীয়াকে প্লেটিং কৰি দিওঁতে চাব তেতিয়াহে মই দিয়া লওঁ ইয়াকে। ইতিমধ্যে মোৰ এই চাটটোত সকলো বিভিন্ন বস্তু দিয়া হৈ গৈছে, আপোনালোকে দেখিছে যাওক, বিলাহী, পিঁয়াজ, বাদাম, নৰসিংহ পাত, পাপৰ, ধুনীয়াকে সকলো দিয়া হৈ গৈছে। আৰু এতিয়া সনাৰ সময় আৰু সানেই, আৰু যিহেতু মই এটা কথা ক'বই লাগিব, আপোনালোকে আগৰ ভিডিঅ'সমূহ যিধৰণে মোক মৰম দিছে আৰু মোক চবেই সুধি আছে যে মোৰ ঘৰ নগাঁও পুৰণি গুদামত, আৰু যিসকলে ইমান ধুনীয়াকে আগুৱাই লৈ গৈছে মোৰ চেনেলটো, সঁচাকৈ মোৰ হেঁপাহৰ দৰ্শকসকলক বহুত ধন্যবাদ জ্ঞাপন কৰিছো, আৰু সদায় আপোনালোকে এনেকে মৰম দি যাব বুলি আশা কৰিছো। আজি চাটটো একদম সৰু ভিডিঅ' আছিলে, হয়তো বতৰৰ বাৰিষাৰ মাজত সকলোৱে বাহিৰৰ চাট পাতা খোৱাতকে আপোনাৰ ঘৰতে সুন্দৰকে প্ৰস্তুত কৰিব পাৰে, সঁচাকৈ একদম মানে বাহিৰতো খালে আপোনাৰ স্বাস্থ্য পক্ষে হানিকাৰক, আৰু গতিকে আপোনালোকে যিমান পৰা যায় ঘৰতে বনাই চাটটো ধুনীয়াকে আপোনাৰ এটা চাট একদম খাব পাৰে ধুনীয়াকে, বুজিছেনে কি ধুনীয়া লাগিছে চাগে দেখি পেলাই, কাৰ কাৰ ফিল হৈছে খাওঁ খাওঁ, আহিব পাৰে মোৰ ঘৰত, পুৰণি কিতাপ মোৰ ঘৰ, আপোনালোকে আহিব পাৰে, চাওক কি ধুনীয়া সুন্দৰ একদম, ইয়াত ধুনীয়াকে মিলাই হৈ গ'ল মোৰ, আৰু ইয়াতে মই এতিয়া প্লেটিং কৰি দেখাই আছো একদম ধুনীয়াকে। আৰু মই ইয়াতে অলপমান যিটো মোৰ পাপৰ আছিলে লেচখিনি এতিয়া মই ওপৰতে ইয়াতে দি দিম। এতিয়া মই খাই চাম প্ৰথম কেনেকুৱা লাগে চাটটো, কেনেকুৱা দেখি ভাল লাগিছে চাগে নিশ্চয়, কাৰণ নিজে বনাইছো যিহেতু। বৰষুণৰ বতৰত আপোনালোকে এনেকে কোনে কোনে বনাই খায় নিশ্চয় জনাবচোন, আপোনালোকে কেনেকুৱা লাগে বা আপোনালোকে কেনেকুৱানো ষ্টাইলত বনায় সেইটোও জনাব পাৰে।
আজিলে ভিডিওটো ইমানতে সমাপ্ত কৰিছো। আৰু আপোনালোকে যদি মোৰ ভিডিওসমূহ চাই ভাল পাইছে আপোনালোকে প্লিজ এটা লাইক আৰু সাবস্ক্রাইব কৰিবলৈ মোৰ চেনেলত নাপাহৰিব। আৰু যদি ভিডিওটো সঁচাটো ভাল লাগিছে বা আপোনালোকে এই বস্তুখিনি চাপ্ত বনোৱাত যদি আপোনালোকৰ সহায় হৈছে তেনেহ'লে আপোনালোকে ভিডিঅ'টো বেলেগক শ্বেয়াৰ কৰিব আৰু ইমানে শ্বেয়াৰ কৰক যাতে এই চাপটো এটা মানৱতাই বেলেগ, কাৰণ চাগে ঠাণ্ডা বতৰত এইটো বৰষুণ পৰি আছিলে আৰু এনেকুৱা বৰষুণৰ বতৰত এনেকুৱা এটা চাপ যদি নিজৰ ঘৰতে প্ৰস্তুত কৰি যদি খাব পৰা যায় তো বহুতখিনিয়ে ভাল লাগে।